বন্ধুসকল, ফাইনেলি মোৰ এয়া কুৰিয়াৰ আহি পাইছেহি। আপোনালোকক আজি আনবক্সিং কৰি দেখুৱাম মোৰ যিখিনি ইউটিউবত লগা সৰু সামগ্ৰী কেইটামান। ইয়াক খোলোঁ বলক। এইটো হ'ল লাইট। এইটো লাইট আহিছে, চাব পাৰে। আৰু এইটো হ'ল মাইক আহিছে। এইকেইটা ইয়াৰ ইনষ্ট্ৰুমেণ্ট হয়, এইকেইটাও হয়, দেখিছে। আৰু আছে আপোনাৰ এই ষ্টেণ্ডডাল। দেখিছে নহয়, ভালে দেখিছোঁ বস্তুবিলাক। এইডাল হ'ল মোবাইল ষ্টেণ্ড ট্ৰাইপড। কেনেকুৱা দেখিছে আপোনালোকে কমেণ্ট কৰি জনাব। মেছত অৰ্ডাৰ কৰিছিলোঁ, খুব ধুনীয়া দিছে বস্তুকেইটা, দেখি ভালেই লাগিছে। এবাৰ লাইটটো আপোনালোকক দেখুৱাম। লাইটটো বেয়া নহয়, দেখিছে নহয়। কেবুলডালো খুব ধুনীয়া। ইয়াত চুইচ আছে কিছুমান, চাব লাগিব। চুইচ দেখিছে। আৰু দেখুৱাম, এইটো মাইক হয়। মাইকটো ইমান, কেবুলডাল ইমান বেয়া নহয়, ঠিকে আছে, ভাল কোৱালিটিয়ে হয়। ক'বলৈ গ'লে চিপ এণ্ড বেষ্ট, কম পইচাত ভাল বস্তু। কেবুলডালো খুব ধুনীয়া, এডাল দেখিছে, এইটো মাইক হয়। আজিলৈ ইমানেই, আৰু বাকীখিনি পিছত দেখুৱাম। এইকেইটা বস্তু ধন্যবাদ জনাইছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। ধন্যবাদ।